আজি এটা ইনফৰ্মেশ্যন আছিলে, এইটো পূব নাৰামাৰী, তেওঁলোকে কি কৰে ৰাতিপুৱা আগত বক্স আহে বাহিৰৰ পৰা, সেই তাতে বক্সটো ভাগ কৰে, ভাগ কৰি তেওঁলোকে বিক্ৰী কৰে। তো আজি ইনফৰ্মেশ্যন যেনেকুৱা আছিলে, আমি গৈ কিনে আমাৰ মাৰ্জিনা খাতুন নাৰামাৰী আচাৰুলৰ ঘৰ বুলি কয়, তেওঁ ঘৰত মানে দুজনী মাইকী মৰ্জিনা খাতুন আৰু তাছমিলা খাতুন তেওঁলোকে ভাগ কৰিছিল, আৰু এজন ল'ৰা আছিলে মাইনুল বুলি, তেওঁ পলাই গ'ল। পলাই গ'ল মানে আমি যোৱাৰ আগতে তেওঁ ইনফৰ্মেশ্যন পাই গ'ল, তেওঁ চাকচেট গুচি গ'ল। তো এতিয়া আমি দুজনীক বৰাদ্দ কৰিছোঁ আৰু লগতে 72টা কণ্টেইনাৰ পাইছোঁ। একচুৱেলি এটা বক্স আছে, ফুল বক্সটো ভাঙি কিনে তেওঁলোকে ভাগ কৰি কিনে বিক্ৰী কৰাৰ চিন্তা কৰিছে। হিৰণ আৰু একচুৱেলি তেওঁলোক এটা কথা আপোনালোকৰ জড়িত ক'ব বিচাৰোঁ, যে ডিমাণ্ডটো যিহেতু চলি আছে, ছাপ্লাইটো কোনোবাই নহয় কোনোবাই কৰে। এওঁলোকৰ যিজন মৰ্জিনা খাত মাজবিনা আৰু তাছলিমা অলৰেডি আব্দুল হাই নামৰ আৰু কেইদিনমান আগতে শ্বাহজাহান বুলি আছে, তেওঁলোক এটা পৰিয়াল আছে, তেওঁলোকৰ পৰিয়াল গোটেইকেইজনে বিক্ৰী কৰে, তেওঁলোকৰ পৰিয়ালৰে হয়। আৰু তেওঁলোক জেলত গ'লে এওঁলোকে ষ্টাৰ্ট কৰে, এতিয়া মতাকেইটা জেলত আছে, মাইকীকেইজনে ষ্টাৰ্ট কৰিছে। তো এইটো বস্তুটো ডিমাণ্ডটো যেতিয়ালৈকে থাকিব, ছাপ্লাই থাকিব, তো আপোনালোকক ৰিকুৱেষ্ট কৰিম যে যিমান পাৰে ড্ৰাগছ এডিক্ট কমচে কম হ'বগৈ আৰক্ষীক জনাওক, মোক চবকে কমচে কম ৰিহাবলৈকে পঠায়, আমি এইটো কমাবলৈ চেষ্টা কৰিম। ধন্যবাদ, থেংক ইউ।